মেৰ হফ এই গ্লাইকোলিছ হুই কেগাৰৰ ব্ৰেকডাউন তাৰমানে গ্লুকোজৰ যি ব্ৰেকডাউন হ'ব গ্লুকোজ যি ভাঙিব সেইটো কেবিব চাইটোপ্লাজমে যদি আমি নৰ্ল গোটেই চেল দেখিবা চেলে ওকচ অঁ ওক্লিঅছ চাৰিপটে যি ফ্লুইড মেট্ৰিক্স অঁ সেই বহুত গুড়া অৰ্গানিলিজ অঁ সেই পূৰা মেট্ৰিক্সু আমি কোন না দেটোপ্লজম সেই সাইটোপ্লজম মেট্ৰিক্সৰে বা সাইটোপ্লজমে গ্লাইকোলে গ্লাইকোলিচিছৰে হুই কোন একচুেলি গ্লুকোজৰ ব্ৰেক ডাউন হ'ব গ্লুকোজ যোন কাৰ্বন বিশিষ্ট গোটেই কম্পাউণ্ড ছিক্স নম্বৰ অফ কাৰ্বনন অঁ সেই চিৰিজ অফ ষ্টেপছ হ'ব ট'টাল টেন ষ্টেপ্ছ ৰিএকচন হ'ব এনেকৈ টেন ষ্টেপ্ছ ৰিচন হ'ব সেই বনিব ক' পাইভেট মলিকুল পাইভেট বা তাক আমি পাইভিক্ এছিড বি কৈপাৰ পাইভেট মলিকুল বনিব যি তিনি কাৰ্বনবাউণ্ড সেই টু ইনী নম্বৰ হ'ব গোটেই গ্লুকোজ মলিকুল ব্ৰেকডাউন কৰিবটাভেট মলিকুল বা পাইৰোভিক এছ মলিকুল বনিব গ্লুকোজৰ ব্ৰেকডাউন হ'ব গ্লুকোজ ভাঙুচি এই প্ৰচেছক আমি কোন না দাব গ্লাইকোলিচ ক'ৰ লোকেচন্ৰ হ'ল এভ্ৰি চেলৰ সাইটোপ্লাজমৰে গ্লাইকোলিচ হ'ব এভ্ৰিছেলৰ চাইটোপ্লাজমৰে ত' জেনেৰেলী ক' হু যদি আমি হ্যুমান বডি কথা কয় ত ব্লড কেপুলিজ এমি যায় ব্লড কেপুলাৰিজু গ্লুকোজ আচিব গ্লুকোজ এসট্ৰা চেলুলাৰ ফ্লুইডু চেল ভিতৰত এণ্ট্ৰি কৰিব তাৰপৰা গ্লুকোজৰ ব্ৰেক ডাউন প্ৰাৰম্ভ হ'ব যোন টেন ষ্টেপছৰে কমপ্লিট হ'ব আৰু গ্লুকোজৰ আমাক দুইটা পাইৰোভেট মলিকুল মিলিব আৰু বহুত গুড়া এ টি পি জেনেৰেট হ'ব আৰু আমি কেতিয়া এ টি পি হ'ব কণ কণ সব ষ্টেপছ অটেইলছৰে ডিছকচ কৰিব তো আমি প্ৰচেছ কুকে চিম্পল কৰিব আমি ক'ম কৰিব টেন ষ্টেপছৰ ৰিএকচন কু

গ্লুকোজ ছিক্স ফচফেট এবাৰ ফাৰ্ষ্ট ষ্টেপ বা প্ৰথম ষ্টেপ আমি কম্প্লিট কলে এটা গোটেই কেমিকা ৰেকচন কাই গুকোজ গোটেই কেমিকা মলিকুল সেই ফচফেট গ্ৰুপ সেইটোৱে এড হ'ব তাৰমানে গ্লুকোজ ছিক্স ফচফেট হ'ব এই ষ্টেপ্ৰে গোটেই এঞ্জাইম ওজ হ'ব যেতিয়া গোটেই বায়' কেমিকা ৰিচন ত' ৰিএকচনটা গোটেই এঞ্জাইম দ্বাৰা কাটালাইজ হ'ব গোটেই এঞ্জাইম দ্বাৰা ৰিএকচনটা স্পীড হ'ব তই এঞ্জাইমৰ না ক'ৰ হ'ব হেক্স'কাইনেজ এঞ্জাইমৰ না ক' হ'ব হেক্সো কাইজ হেক্স মিন ছু হেক্স ক' কাইজ মিন গোটেই এঞ্জাইম যি লাষ্ট এ এ চি লাগি থপেংৰে আমি গোটেই এঞ্জাইম কয় হেক্স কাইনেজ মানে ক' ছনৰে ফচফেট গ্ৰুপ এড হ'ব তো তাক আমি হেক্স কাইনেজ বুলি কয় হেক্স কাইনেজে ফাৰ্ষ্ট ষ্টেপ দেখিলে এব ছেকেণ্ড ষ্টেপ দেখিবা চকেণ্ড ষ্টেপে ক' হ'ব গ্লুকোজ ছিক্স ফচফেটা ফ্ৰুক্টোজ ছিক্স পচফেট হ'ব ফ্ৰুকোজ ফ্ৰুকটোজ চিক্স ফচফেট ফ্ৰুকোজিক্স পচফেট মানে ক'ত যি গ্লুকোজ ছিল তাৰ গোটেই আইচমৰ গ্লুকোজৰ গোটেই আইচমৰ ক' ফ্ৰ'ক্টোজ এই আমি দেখিবা আইচোমৰ কা কওঁ আমি আইচমৰ কা কয় ন আইচমিন্স চেম মৰ মিন ইউনিটছেম ইউনিট মানে ক'ত গ্লুকোজৰ বি ছবন প্ৰ'ক্টোজ তাৰমানে সেই মলিকুলাৰ ফৰ্মু চেম হ'ব বাট ষ্ট্ৰক ষ্ট্ৰকচুৰাল আটমছ এণ্ড গ্ৰুপছৰ এৰেঞ্জমেণ্ট এটা ডিফৰেণ্ট হ'ব তাক আমি আইচমৰ কয় গ্লকোজা ক'ৰ হ'ব গ্লুকোজ সিক্স পাৰ্চপেট ক'ব প্ৰটোজ সিক্স পাৰ্ছফেট হ'ব সেই এঞ্জাইম ক'ৰ ইউজ হ'ব আইচমেৰেজ

ছয় নম্বৰ কাৰ্বন এড হৈছিল এব এক নম্বৰ কাৰ্বনৰে এড হ'ব যেতিয়া এই নম্বৰ কাৰ্বনৰে এড কৰিলে এব এক নম্বৰ কাৰ্বনৰে আউটে ফচফেট গ্ৰুপ এড হ'ব তব যি নু মলিকুল বনিব তাক আমি কোন কয় তাক আমি কয় ফ্ৰুক্ট'জ ফ্ৰুক্ট'জ ৱান ছিক্স এক নম্বৰ আৰু ছ নম্বৰৰে দুইটি ফচফেট লাগিছে নেখা বিছ ফেট বিছ ফেট তো ইৰ নলিকুল বনিলা সেইটা ফ্ৰুক্টোজ সিক্স ফচফেট্ৰু আউ গ' ফসেট গ্ৰুপ এড হ'ল আৰু এক নম্বৰৰ এড হ'ল তো আমি কোন লিখিলে ফ্ৰোকোজ ওৱান ছিক্স বিছ ফেট এই এঞ্জাইম এথৰে ইউজ হৈ থাকিব তাক আমি কোন না দাবা ফস ফ্ৰোকেজ ফস ফ্ৰাইনেজ ফাৰ্ষ্ট ষ্টেপ্ৰে যেতিয়া আমি এ টি পি ৰ ফসফেট গ্রুপ আনিক গ্লুকোজ্রে যোড়ে সে আমি কাইনে না দিয়ে এ সেম কথা হব এর আপনি এক্সট্রা ফসফেট অড হব তো তো আমি এগে এঞ্জেমি না কেবা কাইনেজ বা কো মলিকুল্রসফেট গ্রুপ অড হল ফ্রোকটোজ্রে তো আমি না কোথা ফসফো ফ্রুকটো কাইনেজ অলরেডি ফসফেট গ্রুপ থাকবে ফ্রুকটোজ্রে এগে ফসফেট গ্রুপ অড হল আপনি না কখন দেয় ফসফ ফ্রুকটো কাইনেজ ফসফ ফসফ ফ্রুক্টো

ৰিএকচন কেন অ কৰি ইন বুথ দি ৰিএকচন মানেকোজ পাৰ্চফেট্ৰ ফ'জ ছিক্স পাৰ্চফেট হ'ল ফ্ৰোটোজ ছিক্স পাৰ্চফেট এগেন গ্লোকোজ ছিক্স পাৰ্চফেট বি কনভৰ্ট হৈ পাৰিব তুমি আমি তাক কোন ক'লে ৰিভৰচিবুল ৰিচকন এটা গোটেই ইম্পৰ্টেণ্ট পইণ্টটো আমি তিনিটি ষ্টেপছ এব পঢ়িচাৰিলে আউটা ষ্টেপছ পঢ়িলে আমাৰ প্ৰথম ফেজ কমপ্লিট হ'ব এব ফ্ৰোক ৱান ছিক্স বিছ পছফেট ক'ৰ কৰিবব ফেট গ্ৰুপ ৰখি যিহেতু আমি ইম্পৰ্টেণ্ট কথা ক' মনে ৰখা যেতিয়া ডবল ফচফেট হৈ যাব এটা মলিকুলটা ব্ৰেক কৰি যদি ফ্ৰোকটোজৰে ছিক্স নম্বৰ অফ কাৰ্বন এইবোৰ সেই মলিকুল যদি ব্ৰেক কৰিব নোৱাৰা যি মলিকুল হ'ব সেইটা থ্ৰী নম্বৰ অফ কাৰ্বন থাকিব প্লছ দা ফচফেট থাকিল গোটেই গোটেই ফচফেট ৰহ যি নোৱাৰ মলিকুল বনিব তাক আমি ক'ম কয় গ্লিচেৰাল ডিহাইড গ্লিচেৰাল ডিহাইড থ্ৰী ফচফেট ইম্পৰ্টেণ্ট পইণ্ট কোন ছি কাৰ্বন মলিকুল ব্ৰেক হৈছি তিনোটি কাৰ্বন থকা মলিকুল বনি কিন্তু দুইটি বনিব

এইবিচেৰাল ডিহাইড থ্ৰী ফচফেট ক'ৰ কিবেবল মলিকুলটা তই ক'ম কৰিব কনভৰ্ট হৈ যাব এগেন ক'ত কি এচ এ পি কু এই ধপ বুলি লেখা হ'ল ধপ ধপ মানে ক' ডাইহাইড্ৰ'ক্সি এচিটন ফচফেট ডাইহাইড্ৰ'ক্সি এচিটন ফচফেট সেইটো কনভৰ্ট হৈ যাব থাৰ্ড ষ্টেপ্ৰে আমি কৰেকশ্যন কৰিছো ক' হৈছি এইটাৰ ইৰিভৰ্চিবল প্ৰেছ হ'ব ৰভৰ্চিবল নহয় থাৰ্ড ষ্টেপ্টা ইৰিভৰচিবল প্ৰেছ হ'ব নে নেক্সট ফৰ্থ ষ্টেপ এইটা ৰভৰচিবল দে ফিফ্থ স্টেপ এইটা কোণ হব রিভর্সিবল স্টেপ হব ডিএচএপি রুলফর্ম কেলা ডাইহাইড্রোক্সি এসিটো ফসফেট ডাইহাইড্রোক্সি এসিটো ফসফেট তো ইয়ে ফিফ্থ অফ ইউজ

त्यति पिएचएपी बन जोटि एन्जाम युज आइसोमेरेज तो म्यारेज तथे

ৰিভৰ্চিবল ৰিচন হ'ব ৰিভৰ্চিবল ৰিচন ব'থ দি ডিৰেকচন ৰিএকচন হৈ পাৰিব গ্লিচেৰেল ডেডাৰী থ্ৰী ফস্ফেৰেটৰ যি নোৱাৰো মলিকুল বনিব তাক আমি ক'ম লিখা ওৱান থ্ৰী বিছ ফস বিছ ফ্লিচেৰেট গ্লিছেৰেট ৱান থ্ৰী বিছ ফ' গ্লিছেৰেট আমি কোন দেখিলে বিছ মানে ক'ত টু বিছ মানে ক'ত টু দুইটা ফচফেট লাগিছে তাৰমানে ক'ৰ হৈ থাকিব গ্লিচিৰাল ডিহাইড থ্ৰী ফচফেট্ৰে গোটেই ফচফেট থাকে আৰু গোটেই এক্সট্ৰা ফচফেট গ্ৰুপ লাগিছে যোনটাক ইন অৰ্গানিক ফচফেট ইন অৰ্গানিক ফচফেট কিন্তু এই ৰিএকচনলৈ কেতিয়া মলিকুল ভাগ নেওচোন দুইট ইন অৰ্গানিক ফচফেট বি কেতে লাগিব দুইটি লাগিব টু ইনগানিক্ ফচফেট লাগিব সেই ইন অৰ্গানিক ফচফেট সৈতে ক' হ'ব এচ প্লছ আয়নন বা প্ৰট'ন আয়ন ৰজ হ'ব যোন গ্লিচেৰাল ডিহাইড থ্ৰী ফচফেটু ৰিজ হ'ব তো তাক নেপাপাই কি আচিব এন এ ডি এন এ ডি মলিকুল কণ কৰিব এইটাবি দা মলিকুল আচিব এই ৰিএকচন ৰূপ এচ প্লছ আইন ৰিজ হ'ব সেনেকৈ এন এ ডি ক' কৰিব এচ প্ল আইনুকি এন এ ডি এচ হৈ যাব তাতে ক' ইউজ হ'ব এই ষ্টেপ্ৰে গ্লিছিৰাল ডিহাইড্ৰে থ্ৰী ফচফেট ডি হাইড্ৰোজেন এজ আমি দেখিলে কেমি এতিয়া হাইড্ৰোজেন বা যি হাইড্ৰোজেন এন এ ডি প্লছ সৈতে এন এ ডি এচ বনু দা এন এ ডি প্লছ আছিলে দুইটা হাইড্ৰোজেন নেবে আও দিটা এন এ ডি এচ মলিকুল বনাব তাচিত ক' হ'ব এচ প্ল আইন বনিব

গ্লিচেৰাল ডিহাইড্ৰে থ্ৰী ফচফেট ডিহাইড্ৰোজেনে যেন যে আমাৰ না হ'ব তো এই কম মিলা এই আমি ষ্টেপু ছিক্স নম্বৰ অফ ষ্টেপছৰু আমি কম শিখিলে কি এই ক'ম হ'ব টু মলিকুলছ অফ গ্লিচেৰাল ডিহাইড্ৰে থ্ৰী ফচফেট কনভৰ্ট হ'ব ওৱান থ্ৰী বিছ ফস্প গ্লিচেৰেট ক'ত এন এ ডি এচ কু ৰিজ কৰ ইনঅৰ্গানিক ফচফেট এড হ'ব যিহেতু প্ৰথমে আমি দুইটি মলিকুল নি এই আমাক দুইটি মলিকুল মিলিব ত দুইটি মলিকুলফ ৱান থ্ৰী বিছ ফস্প গ্লিছেৰেট হ'ব যেতিয়া ছিক্স ষ্টেপ কমপ্লিট হ'ল এব আমি ক'ত দেখিবা ছেভেন্থ ষ্টেপ ছেভেন্থ ষ্টেপ বি ক' হ'ব এই ৰভৰচিবল ৰিচন হ'ব চেভেন ষ্টেপ সেই আমি যেমি ডিছক্স কৰিলে দুইটা ফচপেট হ'লে মলিকুল ব্ৰেক কৰি যাব এতিয়া ৱান থ্ৰী বিছ ফস্প হৈগল মলিকুল দুটা ফস্পেট কণ্টেণ্ট কৰোঁ তব ব্ৰেক কৰি যাব তই ব্ৰেক কৰি গ'লে কোন হ'ব থ্ৰী ফস্প থ্ৰী ফস্প গ্লিছেৰেট থ্ৰী ফস্প' গ্লিছেৰেট

ফসফো গ্লিসেরো মিউটেজ ফসফ গ্লিসে মিউটেজ ফসফোগ্লিসেরো মিউটেজ এটা আমি স্টেপ কেয়া এটা আমি এইথ স্টেপ কেবা তো সেভেন স্টেপর এঞ্জাইম কখন হবো যেহেতু সেটি ফসফেট গ্রুপ থাক মলিকুল দুইটা ফসফেট গ্রুপ থাক মলিকুল ব্রেক হোক তো এঞ্জাইম আমি কোথায় ফসফো গ্লিসেরেট কাইনেজ ফস কাইনেজ চেভেন ষ্টেপ্ৰে বি এ টি পি মলিকুলৰ ফৰ্মেশ্যন হ'ব তো দুইটা এটিপি মলিকুল বনিব এ টি পি মলিকুল বনিব এ ডিপি মলিকুল্ৰ দুটা এ ডিপি মলিকুল্ৰ দিটাই এ টি পি মলিকুল বনিব নেক্সট আমি নাইন্থ ষ্টেপ দেখিবা নাইন্থ ষ্টেপ ক'ৰ হ'ব টু ফস গ্লিচেৰেট্ৰু কনিব এইটো গোটেই ৰিভৰ্চিবল ৰিচন হ'ব এতিয়া টু ফস গ্লিচেৰেট্ৰ কোন হ'ব ফস্ফ ইন'ল পাইভেট ফস্ফনল পাইৰুভেট ফস্প দেন লাস্ট দে্টেপ এটা কাল নাইন স্টেপ নাইন্থ স্টেপ দেন লাস্ট টেন্থে কন হোক টেন্থ রে ফস্পো ইনোল পাইরুভেট রু পাইরুভেট বনব পাইরুভেট দুইটা মলিকুল হব সবগুলা দুই দুইটা মলিকুল হব নাইন স্টেপে এঞ্জাইম হব এঞ্জাইম হব ইনোলেজ ইনোলেজ

টেন্থ ষ্টেপি বি এপি ৰ ফৰ্মেচন হ'ব দুইটা এড পি মলিকুলু দি মলিকুলু দা এ টিপি মলিকুল ফৰ্মেচন হ'ব দি মলিকুল ফৰ্মেচন হ'ব এইবিলাক কুইকলি টিভিজ কৰি নেবেব আমি কণ কণ সব ষ্টেপছ পঢ়িলে গ্লকোজ গ্লকোজু আমি ফচফেডু সৈতে এড কলে গ্লুকোজ ছিক্স পাৰ্চপেট গ্লকোজ ছিক্স পাৰ্ছ ফেটটো ফ্ৰোক ছিক্স পাৰ্চপেড ফ্ৰোটোজ ছিক্স পাৰ্ছফেট সৈতে আও গোটেই ফচফেট গ্ৰুপ এড কলে ফ্ৰোকোজ ওৱান ছিক্স বিছ পাৰ্চপেট যিহেতু এটা বিছ পাৰ্চ ফেট হৈ সবেই মন ৰখা যদি বিছ ফেট হৈ যাব ব্ৰেক কৰি যাব যিহেতু ছটাৰ কাৰ্বনব কম্পাউণ্ড এইব হ'ব তিনিটি কাৰ্বনবা কম্পাউণ্ড হ'ব গ্লেচেৰাল ডিহাইড থ্ৰী ফচপেট গ্লেচেৰাল ডিহাইড থ্ৰী ফৰ্চপেট এগেন গোটেই ৰভৰচিবল প্ৰেছা ডি এচ এ পি কনভৰ্ট হৈ যাব যিটো ফিফ ফিফ্ট ষ্টেপ সেইটাই আমি ধপ কৰি মন ৰখা ধপ মানে ক'ত যিম গোটেই চাউণ্ড ৱেব ব্ৰেক কৰিবা গোটেই এঞ্জাম আইচোমেছ দ্বাৰা হ'ব যোনটো গ্লিচেৰাল ডিহ্ৰেড থ্ৰী ফ'ফেটাৰ ডি এচ এ পি ডাইহাইড্ৰোক্সি এছিড'ন ফসেট্কু কনভৰ্ট হৈ যাব এগেন ডাইহাইড্ৰোক্সি এছিডেন ফ'ফেট গ্লিচেৰাল ডিহাইড্ৰেড থ্ৰী ফচফেটু কনভৰ্ট হ'ব সেইটো আমি চিক্স ষ্টেপ আৰম্ভ কৰিবি ফচফেট গ্ৰুপ এড হ'ব কিন্তু ইনঅৰ্গানিক্স ফচফেট গ্ৰুপ এড হ'ব যিহেতু ফচফেট গ্ৰুপ এড হ'ল মলিকুল ক'ব হ'ব ৱান থ্ৰী এগেন বিছ ফস্প গ্লিচেৰেট ওৱান থ্ৰী বিছ ফ্লিচেৰেট ওৱান থ্ৰী বিছ ফপ গ্লিছৰেট্ৰ এগেন দুইটা ফবেট গ্ৰুপ অ' চে এগেন ব্ৰেক কৰি যাব তিনিটা কাৰ্বনবা কম্পাউণ্ডু কোন দিব থ্ৰী ফস্প গ্লিচেৰেট থ্ৰী ফস্প গ্লিছেৰেট টু ফচ গ্লিছৰেট হ'ব তাৰপৰা ফচফেল পাইৰোেট দেন বাইৰবেট এমি কৰক আমি টেন ষ্টেপছু ইজিলি মনে ৰখি পাৰিবা ভিডিঅ' টল লাগিছিলে ভিডিঅ'টো লাইক কৰিবয়াৰ কৰিব চেনেলটো সবসক্ৰাইব কৰিব থেংক ইউ